এয়া সোমবাৰৰ পুৱাৰ হোটেল ৰেডিশন ব্লুৰ দৃশ্য। কিছু সময় পাছতে আৰম্ভ হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভত নিৰ্বাচন আয়োগৰে ৰাজনৈতিক দলৰ মত বিনিময়। এটা এটাকৈ আহিছে সকলো ৰাজনৈতিক দলৰ প্ৰতিনিধি, কিন্তু অনুপস্থিত কংগ্ৰেছ দলৰ প্ৰতিনিধি। বিপৰীতে কংগ্ৰেছ নেতৃত্বক দেখা গ'ল সংবাদমেলত, কিন্তু কিয় অনুপস্থিত থাকিল কংগ্ৰেছ? আয়োগে বান্ধি দিয়া সময়ক লৈ অসন্তুষ্ট কংগ্ৰেছ, 15 মিনিটত যুক্তি সম্পূৰ্ণ কৰিব নোৱাৰে কংগ্ৰেছে। 11টা পলিটিকেল পাৰ্টিক মাতিছে, 3 ঘণ্টা সময় দিছে, অৰ্থাৎ ওলাওঁতে সময়তে যদি এটা পাৰ্টিক 2 মিনিটকৈ আপুনি সময় নষ্ট হয়, তেতিয়াহ'লে এটা ৰাজনৈতিক দলে 13-14 মিনিট, খুব বেছি 15 মিনিট সময় পাব। 11টা ৰাজনৈতিক দলক ইলেকশ্যন মাননীয় নিৰ্বাচন আয়োগে 3 ঘণ্টা সময় দিছে, আৰু 3 ঘণ্টা সময়ক আপুনি যদি 11ৰে হৰণ কৰে আৰু ওলোৱা সোমোৱা বহা সেই সময়খিনি যদি যোগ কৰে, 15 মিনিটৰ ওপৰত আমি কংগ্ৰেছ দলে সময় নাপাওঁ। ভূপেন বৰাৰ অভিযোগ, মত বিনিময় কেৱল আনুষ্ঠানিকতাহে, ইতিমধ্যে চৰকাৰে বিচৰা মতে সিদ্ধান্ত লৈছে আয়োগে। আমি অনুভৱ কৰিছোঁ যে এই যি মাননীয় নিৰ্বাচন আয়োগৰ ভ্ৰমণ, ইয়াত এক অন্য অন্তৰ্নিহিত উদ্দেশ্য আছে, প্ৰি ডিটাৰমাইন, কেৱল আনুষ্ঠানিকতা আমাৰ লগত কৰিব বিচাৰিছে, যিটো আমি পক্ষপাত নহয়। কিন্তু এয়া বৈঠক বৰ্জনৰ প্ৰকৃত কাৰণ হয় জানো? বিৰোধী দলসমূহে বিচাৰিছে 2011ৰ পিয়নৰ আধাৰত সমষ্টি পুনৰ নিৰ্ধাৰণ, সংখ্যালঘু সমষ্টি বৃদ্ধি হোৱাটো বিচাৰিছে প্ৰায়বোৰ বিৰোধী দলে। কংগ্ৰেছেও বিচাৰিছে সংখ্যালঘু সমষ্টিৰ বৃদ্ধি, উজনিৰ ভোট হেৰুওৱাৰ আশংকা মুকলিকৈ প্ৰকাশ কৰা নাই। কৌশলগত কাৰণতে বৈঠক বৰ্জন কৰিলে কংগ্ৰেছে। ইয়াত বঞ্চিত থাকি আল্টিমেটলি পাকে প্ৰক্ৰিয়াটোক সমৰ্থন কৰা যেন বুজাইছে। আমাৰ মতে এইটোক বিৰোধ কৰিব লাগিছিল, তেখেতসকলে আহি এইটোক আহি কণ্ডেম কৰিব লাগিছিল। অসমৰ মানুহক, অসমৰ থলুৱা স্বাৰ্থৰ প্ৰতীক আওকাণ কৰাৰ কাৰণে আজি কংগ্ৰেছৰ এই অৱস্থা। কিয় আজি তেওঁলোকে ডেলিগেশ্যন নাহিলে বা আজি নিৰ্বাচন কমিশ্যনক তেওঁলোকে ইয়াতে লগ ধৰিব নিবিচাৰিলে, সেইটো কথাটো আমি নাজানো। হয়তো তেওঁলোকে দিল্লীত লগো ধৰিব পাৰে। যেতিয়া ইমান এটা সুপ্ৰিম কনষ্টিটিউচনেল এটা অথৰিটি আহিছে আৰু ডিলিমিটেশ্যন, পলিটিকেল পাৰ্টি হিচাপে প্ৰত্যেক পলিটিকেল পাৰ্টিৰ এইটো কৰ্তব্য। অৱশ্যে কংগ্ৰেছৰ এই কৌশলে কিমান সহায় কৰে সেয়া সময়তহে দেখা যাব। নিউজ ডেস্ক, ৰিপৰ্ট, NB News।